Hello everyone, Sabi's Lifestyle Assam channelor অন্য এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি মোৰ ৰেচিপিটো হৈছে Tutti Frutti। একেবাৰে সহজ ৰেচিপি হয়। এই Tutti Frutti ৰেচিপিটো আমি কেক বনালে বা আইসক্ৰীম বনালে ব্যৱহাৰ কৰো। নহলে আপোনালোকে পোলাও যদি বনাই কিচমিচৰ সলনি ব্যৱহাৰ কৰিব পাৰে। তেতিয়া হলে বলকচোন মই এই ৰেচিপিটো কেনেকৈ বনালো ভিডিঅ'টো মাজলৈ আগবাঢ়ো। এই Tutti Frutti ৰেচিপিটো বনাবলৈ মই ইয়া তৰমুজৰ বাকলি ব্যৱহাৰ কৰিছো। আপোনালোকে অমিতাও ব্যৱহাৰ কৰিব পাৰে। মই ইয়া তৰমুজ লৈছো। এইদৰে মই সেউজীয়া অংশখিনি কাটি লম। এতিয়া এইখিনি এইদৰে সৰু সৰু টুকুৰা কৰি কাটি লব। মই এইদৰে কাটি লৈছো চাও। এতিয়া এটা পাত্ৰত এইদৰে পানী লম। মই ইয়া আধা লিটাৰ পানী ইউজ কৰিছো। তৰমুজখিনি জোখ লৈ আপোনালোকে পানীখিনি ইউজ কৰিব। মই তৰমুজৰ জোখত আধা লিটাৰ দিছো। এতিয়া এইখিনি মই 80% সিজাই লম। এতিয়া মই 3টা ইলাচি এইদৰে থেতিলাই দি দিছো। এতিয়া এইখিনি 80% মান সিজিলে মই গেছ অফ কৰিম। ইয়া মোৰ সিজা হৈ গৈছে তৰমুজখিনি। এতিয়া এইখিনি পানীৰ পৰা মই চাকনি সহায়ত এইদৰে চাকি লম বেলেগ এটা পাত্ৰলে। এইদৰে চাকি হোৱাৰ পিছত মই বেলেগকে আকৌ সিজাম এইখিনি। এতিয়া এটা কেৰাহী লৈছো। ইয়াত মই 1 কাপ চেনি দিছো আৰু এইটো কাপে আধা কাপ আও দিম। টোটেল মই ইয়াত 1.5 কাপ চেনি ইউজ কৰিছো। এতিয়া মই ইয়াত 1 গিলাস পানী দিছো। এতিয়া এইখিনি মই লৰাই দিম। ইয়া মোৰ চেনিখিনি গলিলে ইয়াত মই এতিয়া যিখিনি সিজাই ৰখা তৰমুজ সেইখিনি দি দিম। গেছটো এতিয়া মই হাই ফ্লেমত ৰাখি এইখিনি ভালদৰে সিজাই লম। 10 মিনিট মান সিজালেই হৈ যায় এইখিনি। যেতিয়ালৈকে তৰমুজখিনিয়ে চেনিৰ ৰসটো শুহি নলয় তেতিয়ালৈকে সিজাব লাগে। আপোনালোকে এইদৰে টিপি চাব। ইয়াত চেনি পানীখিনি সোমাই গৈছে মোৰ তৰমুজখিনি। এইখিনি ৰেডি হৈ গৈছে। এতিয়া মই চেনি পানীখিনি পা এইদৰে আকৌ কাঢ়ি লম। এতিয়া মই এয়া চিচাৰৰ 5টা গ্লাছ লৈছো আৰু 5খন চামুচ লৈছো। প্ৰতিটো গিলাসৰ প্ৰতিটো চামুচ বেলেগ বেলেগ হ'ব কিন্তু আপোনালোকে এখন চামুচে কিন্তু সবতে নলগাব। এতিয়া মই এইখিনি তৰমুজখিনি গিলাসত এইদৰে দি দিম অলপ অলপকে। ইয়া মোৰ দি হৈ গৈছে। এতিয়া মই যিখিনি চেনি পানী আছিলে সেইখিনি ইয়াত অলপ অলপকে দি যাম। ডুব যোৱাকে এইদৰে দি ল'ব। এতিয়া মই ইয়াত ফুড কালাৰ ব্যৱহাৰ কৰি মই এইটো লিকুইড ফুড কালাৰ লৈছো। আপোনালোকে পাউডাৰ ফুড কালাৰটো ব্যৱহাৰ কৰিব পাৰে। এতিয়া এখন চামুচ লৈ মই এইদৰে দি যাম। এইটো মই ৰেড ফুড কালাৰ ব্যৱহাৰ কৰিছো। এতিয়া আকৌ অন্য এখন চামুচ লম বেলেগ। আকৌ এইটো গ্ৰীন কালাৰ দিছো। সেই কাৰণে কৈছিলো যে প্ৰতিটো গিলাসৰ প্ৰতিখন চামুচ বেলেগ বেলেগ হ'ব লাগিব কাৰণ ৰেড কালাৰটো গ্ৰীনত দিলে বেলেগ কালাৰ হৈ যাব। এইদৰে চাওক এতিয়া লৰাই দিম। মই সম্পূৰ্ণ গুটেখিনি দেখুৱা নাই কৰি অলপ অলপকে দেখুৱাইছো আপোনালোকক। এইখিনি এটা গুটেই ৰাতি ৰাখি থৈ দিম মই। এটো মই কালাৰ ব্যৱহাৰ কৰা নাই। এয়া মই পিছদিনাখন এইদৰে এখন চালনীত উলিয়াই লৈছো কাৰণ এইখিনি ৰ'দত দিব লাগিব। এতিয়া মই এইখিনি কিন্তু পেলাই নিদো। এইখিনি আইসক্ৰীম বনাওতে ব্যৱহাৰ কৰিম। এটা গুটেখিনি মই এইদৰে উলিয়াই লম চালনীত। এইদৰে উলিয়াই হোৱাৰ পিছত মই এইখিনি ৰ'দত দিম। চুকাৰ ৰ'দ যদি হয় এদিনতে এইখিনি হৈ যায়। এয়া মোৰ Tutti Frutti ৰেডি হৈ গৈছে। ৰ'দত শুকুৱালো। শুকুৱাই এইদৰে মই উলিয়াই ললো। চাওকচোন কিমান এটা সুন্দৰ কালাৰ আহে। মই এতিয়া এটা গিলাসত পানী লৈ আপোনালোকক এয়া চাওক মই কালাৰটো দেখুৱাই দিম ধুই। দেখিছেনে অকণোৱে কালাৰ নাযায়। কিমান এটা সুন্দৰ কালাৰ হয় চাওকচোন। ঘৰতে আপোনালোকে তৰমুজৰ বাকলি দি এইদৰে Tutti Frutti বনাব পাৰিব। একেবাৰে ইজি ৰেচিপি হয়। এইদৰে বনাই আপোনালোকে ৰাখিব পাৰিব বহুত দিনলৈ। ভিডিঅ'টো চাই কেনে পালে শেষত কমেন্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল পালে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰি দিব। লগতে সাবস্ক্ৰাইব বটনটো দবাই বেল আইকনটো দবাই দিব। তেতিয়া মই দি থকা নতুন আপডেটসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব। তেতিয়া হলে আজিলৈ আহিছো। আকৌ আহিম নতুন নতুন ভিডিঅ'সমূহ লৈ। তেতিয়ালৈকে বাই বাই।